আহক এটা কাহিনী শুনো। অসমৰে এখন ব্যতিক্ৰমী গাঁৱৰ কাহিনী। আপোনালোকে কল্পনা কৰিব পাৰেনে পাঞ্জাৱীসকলে সলসলীয়াকৈ অসমীয়া ক'ব পাৰে বুলি? মূৰত পাগুৰি মাৰি নামঘৰলৈ গৈ নাম প্ৰসংগ কৰে বুলি, বিহুত ভোজ ভাত খায় বুলি, অকণমান আছো হোৱা নহয়নে? বলকচোন এখন গাঁৱলৈ যাওঁ। নগাঁৱৰ পৰা 17 কিলোমিটাৰ দূৰৈত অৱস্থিত এইখন বৰকলা চিহ গাঁও। আচুহোৱা গাঁওখনত এটা দিন তেওঁলোকৰ মাজৰে এজন হৈ কথা পাতিবলৈ। এইখন চিহ গাঁও। সাধাৰণতে মূৰত পাগুৰি মৰা লোক দেখিলে আমি পাঞ্জাৱী বুলিয়ে ভাবোঁ। শিখ ধৰ্ম আৰু অসমীয়া সংস্কৃতিৰ মেটমৰা সম্ভাৰেৰে ভৰি আছে এই গাঁওখন। জয় ৰাম কৃষ্ণ জলচৰিয়ায়ে, কৃষ্ণ জলচৰিয়ায়ে, হৰি মোৰ মা দেউতা আহিব বুলি। এই গাঁৱৰ লোকসকলে নিজকে অসমীয়া বুলি পৰিচয় দি ভাল পায়। আমি গুৱাহাটীৰ পৰা আগবাঢ়ি গৈছিলোঁ গাঁওখনলৈ। শংকৰদেৱ আৰু গুৰু নানক দেৱৰ আদৰ্শক বুকুত বান্ধি আগুৱাই গৈছে। আচলতে বৰকলা গাঁওখন হাবি জংঘলৰ ভৰা আছিলে এটা সময়ত। ইয়াত বাঘ হৰিণৰ বিচৰণ কৰিছিলে। 1820 চনত মানুহৰ তৃতীয় আক্ৰমণ হয় অসমৰ ওপৰত। মানৰ তৃতীয় আক্ৰমণৰ সময়ত সেই সময়ত অসমৰ ৰজা আছিলে চন্দ্ৰকান্ত সিংহ। তেখেতে পঞ্জাৱত সেই সময়ত ৰজা আছিলে পঞ্জাৱ কেশৰী ৰঞ্জিত সিংহ। তেখেতে চন্দ্ৰকান্ত সিংহই পঞ্জাৱৰ ৰজা ৰঞ্জিত সিংহৰ পৰা তেখেতে সহায় বিচাৰে যে মানৰ তৃতীয় আক্ৰমণ প্ৰতিহত কৰিব পাৰে। আৰু সেই সময়তে পঞ্জাৱৰ ৰজা ৰঞ্জিত সিংহই অসমক বা অসমীয়া জাতিটো ৰক্ষা কৰিবৰ কাৰণে 500 বীৰ শিখ বীৰ সেনাই চৈতন্য সিংহৰ নেতৃত্বত অসমলৈ পঠায়। আৰু সেই সৈন্যসকল আহি লুইত উজাই আহি তেওঁলোকে আহি হাদিয়াচকি নামে ঠাইত অসমৰ সেনাপতি কৃষ্ণ বুলি কোৱা এজন সেনাপতি আছিলে, তেওঁৰ লগত আহি অসমীয়া সেনাৰ লগত মিলিত হয়। আৰু এই সন্মিলিত সেনাই হাদিয়াচকি নামৰ ঠাইত মানৰ লগত যুদ্ধত অৱতীৰ্ণ। আৰু তেতিয়া সেই অসমীয়া মানুহসকলে তেওঁলোকক সংগ দিছিলে আৰু তেওঁলোকক এই চাপমুখ, যিটো বৰ্তমান এতিয়া চাপমুখ গুৰুদ্বাৰ, মাতাজী গুৰুদ্বাৰ, সেই তাতে তেওঁলোকে এটা ঘৰ বনাই দিছিলে। আৰু যিহেতু সুবেদাৰ চৈতন্য সিংহৰ নেতৃত্বত তেওঁ পৰিবাৰো আহিছিলে, গতিকে তেওঁৰ লগত আমাৰ ধৰ্মীয় গ্ৰন্থ চাহেব, বৰটোপ, আটাবিশ্বৰ জাত, ঢাল, তৰোৱাল এনেকুৱা কিছুমান আছিলে। যিসকল বাচি আছিলে দুটা বৰটোপসহ তাতে তেওঁলোক থাকিবলৈ লয়। আৰু কালক্ৰমত জীৱিকাৰ মানে সুচল বিচাৰি ৰাম সিং নামৰ এজন সৈনিকে তেওঁ আহি প্ৰথমতে বেবেজীয়াত ৰয়। বেবেজীয়া খেনচোৱাটো চালে তেনেকুৱা ঠাই সুচল। তাৰপৰা বালিগাঁও নামৰ ঠাইটো থাকিলে দক্ষিণপাতে আহি তাৰপিছত আহি তেওঁ বৰকুলা পায়। দশৰণে অনায়ে
বৰকুলাৰ সময় ওখ পাখ জেগা বানপানীয়ে সহজে ঢুকি নাপায়, তেতিয়া ইয়াতে তেখেতে অন্তত থাকিবৰ কাৰণে সুচল জেগা বুলি ভাবিলে। আৰু অলপ দূৰ আগতে পুৰণা বাৰী বুলি কওঁ এতিয়া আমি, সেই পুৰণা বাৰীতে তেখেতে এটা ঘৰ বনাই থাকিবলৈ ল'লে। তাৰপিছতে কালক্ৰমত বৰকুলা গাঁৱলৈ যেতিয়া অন্য মানুহখিনি অহা যোৱা কৰিছিলে, আমাৰ বুৰঞ্জীবিদ সূৰ্য বৰুৱা পৰা আদি কৰি যিখিনি মানুহ অহা যোৱা কৰিছিলে, সেয়ে ভাবিলে যে অন্ততঃ বৰকুলা গাঁওখন পৰিচয় আৰু শিখ সমাজৰ পৰিচয় হ'ল, য'ত গুৰুদ্বাৰ থাকে তাত আমাৰ নিচান চাহেব থাকে, এইডাল যেনেকৈ নিচান চাহেব আছে এডাল নিচান চাহেব থাকে, যদি ৰাস্তাৰ কিনাৰত আমাৰ এটা গুৰুদ্বাৰ হয় তেতিয়া অন্ততঃ আহোঁতে যাওঁতে সকলোৱে এখন চিং গাঁও বুলি বুজি পাব। ধৰ্ম হিচাপে আমি পিতৃ ধৰ্মটো মানি চলিছোঁ, আৰু যিহেতু আমাৰ মাতৃসকল অসমীয়া, অসমীয়া পৰিয়ালৰ পৰা আহিছে, গতিকে আমাৰ মুখত সেই মাতৃভাষাটো ৰৈ গৈছে। সৰুতে যি মাকৰ মুখৰ পৰা যিটো কথা শুনে সেই কথাটো সহজে কোনো মুচিব নোৱাৰে, সেয়ে আমি আমাৰ মাতৃভাষা, অসমৰ কলা সংস্কৃতি, অসমৰ হাৱা বতাহ, অসমৰ বোকা পানীৰ লগত আমি লীন গৈ আমি বৰ্তমান অসমীয়া। আমি গৌৰৱেৰে কওঁ যে আমি প্ৰথমতে আমি অসমীয়া, তাৰপিছতে আমি ধৰ্ম হিচাপে আমাৰ ধৰ্মটো শিখ ধৰ্ম। আচলতে উৎসৱ যিটো বিয়া সবাহ যিটো আছে, যেনেকৈ অসমীয়া সমাজত টেকেলি দিয়া নিয়ম আছে, তাৰপিছত আঙুঠি পিন্ধোৱা নিয়ম আছে, ৰাতি দৰণ দিয়া, উৰুলি দিয়া, পানী তোলা, আৰু বৰ্তমান আগতে আমি দেখি থকালৈকে তামোল পাণ দি ৰাইজক নিমন্ত্ৰণ কৰে বিয়াৰ সবাহৰ আগত তামোল এঠোক পাণ ঢাকি থোৱা যিটো নিয়ম, অসমীয়া সমাজত যিখিনি নিয়ম আছে সেই সকলোখিনি নিয়মেই আমি সমানে পালন কৰোঁ। আমি বহাগ বিহুত গৰু গা ধুৱাওঁ, জলপান খুন্দো, যিহেতু আমাৰ অসমীয়া শিশুসকলে অসমকে নিজৰ মাতৃভূমি হিচাপে আৰু নিজৰ পিতৃভূমি হিচাপেও মানিছে, যদিও আমি সুদূৰ পঞ্জাৱৰ পৰা অহা, তথাপিতো আমি এতিয়া অসমত যিহেতু বাস কৰিছোঁ, অসমৰ হাৱা পানী খাই অসমতে আমি ডাঙৰ দীঘল হৈছোঁ, সেয়ে আমি অসমৰ যিকোনো ক্ষেত্ৰতে আমি আগবাঢ়ি যাবলৈ, যিকোনো বিপদতে আমি আগবাঢ়ি যাবলৈ আমাৰ অসমীয়া শিশুসকলে কেতিয়াও কুণ্ঠাবোধ নকৰে। বিচৈতন্যৰ ভীম তৰোৱাল, তেজৰে বান্ধিল হাতত কৰাল, চমকে কৃপাণ খহি পৰে শিৰ, তথাপি তোমানৰ নহয় ক্ষয়, ফুলৰা চাতলা দুই ভাই ভনী, ওচৰতে আছিলে চাই, ফুলৰাই বৰিলে কৃষ্ণক স্বামী, ফুলৰাই বৰিলে বিচৈতন্যক, সাতলাই বরিলে কৃষ্ণক স্বামী। এই গাঁওখনত কেবল শিখ বুলিয়ে নহয়, লাহে লাহে নাতিদূৰৈত গঢ় লৈ উঠিছে এখন বেংগলী সম্প্ৰদায়ৰ লোকৰ গাঁও। শিখসকলৰ সৈতে এটা পৰিয়ালৰ দৰেই হাঁহি ধেমালিৰে পাৰ কৰে এইসকল লোকে। আমি তেওঁলোকৰ সতেও কথা পাতিছিলোঁ। এই গাঁওবুঢ়া ভৱ, সিহঁতৰ লগত মহাবীৰ এই যে আছে, সিহঁতে আমাৰ লগত এই আমাৰ ঘৰত পৰিয়ালৰ নিচিনা, মানে সিহঁত আমাৰ মিতিৰ নিচিনা ঘৰত আহি থাকে। গাঁওবোৰত অকৃত্ৰিম ভাল পোৱা থাকে নহয় জানো, বুজাব নোৱাৰা মৰম থাকে। এই ভালপোৱাবোৰ বৰ আদৰৰ। আমি বিচাৰি গৈছিলোঁ অসমীয়া শিখসকলক, উভতনিত লৈ আহিলোঁ
এই লোকসকলৰ মৰম আশীৰ্বাদ আৰু কাহিনী পাহৰিব নোৱাৰা অতিথি আপ্যায়ন। বৰকলাবাসী ভালে থাকক, তেওঁলোকৰ মাজত জীয়াই থাকক অসমীয়া সংস্কৃতিৰ অভিনৱ বাৰ্তা। বৰকলাৰ পৰা বিদায় ললোঁ, আমি পুনৰ বিচাৰি যাম অসমৰ আজব গাঁওবোৰ। চাই থাকিব হেডলাইন নিউজ।